Hello guys, welcome to Beyond Knowledge YouTube channel. So, today's video is about thumbnail to say gome paise. This video is important for CTET and AssamTET karane jehokole prepare kori ase. So, today's video is eta oti important Assamese language or topic. Hetu hoise types of reading ba pothonor prokar. Etu ami porhim. আপোনালোকে যদি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ চাই তেনেহলে প্ৰত্যেক বছৰে মিনিমাম দুটা কোৱেশ্চন এই টপিকটোৰ পৰা সুধা দেখা যায় গতিকে ইয়াৰ টাইপছ কেটা আমি ডিটেইলছত পঢ়িম এতিয়া আহক ভিডিঅটো আৰম্ভ কৰো সো প্ৰথমতে আমি জানিম কেই প্ৰকাৰ আছে সো অসমীয়া ভাষাত পঠনক আঠ প্ৰকাৰত ভাগ কৰা হৈছে আৰু পঠন বা ৰিডিং বুলি ক'লে আমি হয়তো নিশ্চয় জানো আমি যেতিয়া মুখেৰে শব্দ কৰি বা যেতিয়া শব্দ বা বাক্য এটা পঢ়ো সেইটোকে পঠন বুলি কয় সো পঠন আঠ প্ৰকাৰৰ এইকেইটা আপোনালোকে দেখিছে স্ক্ৰীণত হৰফ পঠন বা লাউড ৰিডিং নিৰৱ পঠন চাইলেণ্ট ৰিডিং আদৰ্শ পঠন মডেল ৰিডিং ব্যক্তিগত পঠন ইণ্ডিভিজুৱেল ৰিডিং সমবেত পঠন কালেক্টিভ ৰিডিং সুসংহত পঠন ইণ্টেনচিভ ৰিডিং বিস্তৃত পঠন এক্সটেনচিভ ৰিডিং আৰু দ্ৰুত পঠন ৰেপিড ৰিডিং এতিয়া আপোনালোকে হয়তো এনেকৈ আঠটা প্ৰকাৰ দেখি হয়তো ভয় খাব পাৰে বা মনত ৰাখিব দিগদাৰ হ'ব পাৰে কিন্তু আপোনালোকে যদি বস্তুটো এবাৰ বুজি লয় বুজি লোৱাৰ পাছত মনত ৰাখিব ইজি হৈ যায় সো এবাৰমান আপোনালোকে দুইবাৰ তিনিবাৰমান ভালদৰে ৰিপিট কৰক বস্তুটো বুজিবলৈ চেষ্টা কৰক তেতিয়াহ'লে কি হ'ব মনত ৰাখিব একদম ইজি হৈ যাব একদম সহজ বস্তু হয় অকণমান পঢ়িলে আপোনালোকে বুজি পাব এতিয়া চাওক আমি হৰফ পঠন কি সো হৰফ পঠন যেতিয়া আমি বিভিন্ন বৰ্ণ আৰু শব্দ শুদ্ধ আৰু স্পষ্ট উচ্চাৰণ কৰি মুখেৰে শব্দ কৰি পঢ়োঁ সেইটো কোৱা হয় হৰফ পঠন বুলি কোৱা হয় আৰু হৰফ পঠনটো বেচিকেলি প্ৰাইমাৰী লেভেলত কৰা হয় যেতিয়া যিটো লোৱাৰ ষ্টেজত ল'ৰা ছোৱালীবিলাক থাকে সেই সময়টোত এটা যিকোনো কবিতা এটা কেনেকৈ শুদ্ধকৈ পঢ়িব পাৰি শব্দ বা বাক্য এটা শুদ্ধকৈ ছন্দ জ্যোতি বিৰাম চিহ্ন আদিবোৰ কেতিয়া কেনেকৈ কোনটো সুৰত মাতিব লাগে কি কৰিব লাগে এই গোটাইখিনি পঢ়াত ডেভেলপ কৰিবৰ কাৰণে হৰফ পঠনটো ব্যৱহাৰ কৰা হয় আৰু অতি ইম্পৰ্টেণ্ট হৈ যায় প্ৰাইমাৰী ষ্টেজৰ কাৰণে সো হৰফ পঠন কৰিলে যেতিয়া এটা শিশুৱে ভুলকৈ পঢ়িব তেতিয়া কি কৰিব পাৰে শিক্ষকগৰাকীয়ে সেইটো শুধৰাই দিব পাৰে সো হৰফ পঠনটো সেইটো বাবে ইম্পৰ্টেণ্ট হৈ যায় নেক্সট পঠনটো হৈছে নীৰৱ পঠন ইংৰাজীত চাইলেণ্ট ৰিডিং বুলি কয় যেতিয়া আমি মুখেৰে উচ্চাৰণ নকৰাকৈ মনে মনে যেতিয়া পঢ়োঁ সেইটো কোৱা হয় নীৰৱ পঠন বুলি কোৱা হয় আৰু এইটো বেচিকেলি মাধ্যমিক আৰু উচ্চ শ্ৰেণীৰ পৰা নীৰৱ পঠনটো ব্যৱহাৰ কৰা হয় আপুনি নিশ্চয় সৰু শিশু এটাক যদি আমি নীৰৱ পঠন কৰিবলৈ দিওঁ সিহঁতে কেতিয়াও সেইটো বস্তুৰ ওপৰত কনচেনট্ৰেশ্যন কৰিবলৈ নোৱাৰে আৰু সেইকাৰণে নীৰৱ পঠনটো ছেকেণ্ডাৰী লেভেলত বা মিডল প্ৰাইমাৰীৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু নীৰৱ পঠনৰ জৰিয়তে ল'ৰা ছোৱালীৰ বুদ্ধিবৃত্তি বেছি হয় যিকোনো বস্তু এটাৰ গভীৰ অধ্যয়ন কৰিব লাগিলে আমি নীৰৱ পঠনটোৱে ব্যৱহাৰ কৰোঁ নেক্সট পঠনটো হৈছে আদৰ্শ পঠন আৰু ইংৰাজীত মডেল ৰিডিং বুলি কোৱা হয় যেতিয়া শিক্ষক বা শিক্ষক শিক্ষয়িত্ৰী এগৰাকীয়ে শ্ৰেণীকোঠাত যিকোনো কবিতাই হওক গল্পই হওক ধুনীয়াকৈ সৰব আৰু নীৰৱ পঠনত ভুল নোহোৱাকৈ যেতিয়া পাঠ কৰিব সেইটো কোৱা হয় আদৰ্শ পঠন বুলি কোৱা হয় সো এই আদৰ্শ পঠনটোৰ মেইন উদ্দেশ্যটো এইটো হৈছে যে ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ ছন্দ জ্যোতি বিৰাম আদিত গুৰুত্ব দি শুদ্ধ আৰু স্পষ্টকৈ এটা পাঠ পঢ়িব লাগে সেইটোৰ ওপৰত বেছিকৈ ফ'কাছ কৰা হয় সো আদৰ্শ পঠনটো ইয়াৰ উপৰিও মানুহ এগৰাকীৰ নিজৰ যিটো এক্সপ্ৰেশ্যন মই যিকোনো এটা যেনিবা কবিতা এটা আবৃত্তি কৰিলোঁ মোৰ আবৃত্তি কৰাৰ ধৰণটো বেলেগ আপোনাৰ আবৃত্তি কৰাৰ ধৰণটো বেলেগ বেলেগ হয় সো ইয়াৰ দ্বাৰা এগৰাকী ব্যক্তিৰ অভিব্যক্তি বা এক্সপ্ৰেশ্যনটো প্ৰকাশ হয় আদৰ্শ পঠনৰ জৰিয়তে ঠিক আছে ইয়াৰ পিছতটো হৈছে চাৰি নম্বৰটো হৈছে ব্যক্তিগত পঠন বা ইণ্ডিভিজুৱেল ৰিডিং সো ইণ্ডিভিজুৱেল ৰিডিঙত কি হয় যেতিয়া শিক্ষকগৰাকীয়ে আদৰ্শ পঠন কৰিলে তাৰপিছত ছাত্ৰ ছাত্ৰীগৰাকীয়ে তেওঁৰ পৰা শিকিলে যে অ' এই কবিতাটো আমি এনেকুৱা ধৰণত মাতিব লাগে এনেকুৱা সুৰত আমি এইটো ছন্দত এনেকৈ ৰ'ব লাগে সো এনেকুৱা ধৰণত কি হ'ব যেতিয়া ছাত্ৰ ছাত্ৰীগৰাকীয়ে শিক্ষকজনৰ পৰা আদৰ্শ পঠনৰ পৰা শিকিব শিকি এজন এজনকৈ ছাত্ৰ ছাত্ৰীসকলক যেতিয়া পঢ়িব দিয়া হয় সেইটো কোৱা হয় ইণ্ডিভিজুৱেল ৰিডিং বা ব্যক্তিগত পঠন বুলি কোৱা হয় আৰু ব্যক্তিগত পঠনত শিক্ষকগৰাকীয়ে ছাত্ৰ বা ছাত্ৰীগৰাকীক শুধৰাই দিব পাৰে তেওঁ যদি ছাত্ৰ ছাত্ৰীগৰাকীয়ে যদি কিবাকৈ ভুলকৈ মাতিছে তেতিয়াহ'লে কি হয় ব্যক্তিগত পঠনত শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে সেইটো শুদ্ধ কৰি দিবলৈ পাৰে নেক্সটটো হৈছে সমবেত পঠন বা কালেক্টিভ ৰিডিং সো কালেক্টিভ ৰিডিং যেতিয়া এটা শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলে একেলগে ৰিডিং কৰিব সেইটো কোৱা হয় কালেক্টিভ ৰিডিং আমি হয়তো সৰুতে পাইছিলোঁ আমি একেলগে কবিতা আবৃত্তি কৰোঁ সো সেইটো কালেক্টিভ ৰিডিংটো কেতিয়া হেল্পফুল হয় যেতিয়া যিগৰাকী ভাল এগৰাকী ষ্টুডেণ্ট আছে যিয়ে নেকি ভালদৰে পঢ়িব জানে আকৌ কিছুমান এনেকুৱা ষ্টুডেণ্ট থাকে দুৰ্বল যে তেওঁলোকে ভালদৰে হয়তো পাঠটো পঢ়িবলৈ নোৱাৰে ৰিডিং কৰিব নোৱাৰে সো তেতিয়া কি হয় যেতিয়া কালেক্টিভ ৰিডিং কৰিব তেতিয়া যিগৰাকী নোৱাৰা ষ্টুডেণ্ট আছে নোৱাৰা ষ্টুডেণ্ট গৰাকীয়ে সেই পাৰা ষ্টুডেণ্টগৰাকীক
পৰা দেখি অনুসৰণ কৰি সেই পাঠটো পঢ়িবলৈ শিকি যায়। চ' কালেক্টিভ ৰিডিংটো তেতিয়া হেল্পফুল হয়, ঠিক আছে। নেক্সট, সুসংহত পঠন বা ইনটেনচিভ ৰিডিং। যেতিয়া আমি যিকোনো এটা আৰ্টিকলেই হওক বা গল্পই হওক উপন্যাসেই হওক আমি গভীৰ অধ্যয়ন কৰোঁ, বহুত ডীপত গৈ পঢ়োঁ, আৰু সেই ডীপত গৈ কেৱল পঢ়িলেই নহ'ব, তাতে কেনেধৰণে এটা বাক্য ব্যৱহাৰ কৰিছে, শব্দ এটা কি ধৰণে তাতে খাপ খাইছে, এটা জতুৱা ঠাঁচ কেনেকৈ সেই বাক্যটোত খাপ খাইছে, বা ব্যাকৰণ কেনেকুৱা ধৰণত ব্যৱহাৰ কৰা হৈছে, এই আটাইবিলাক ইনটেনচিভ ৰিডিঙত কৰা হয়, ঠিক আছে। চ' ইনটেনচিভ ৰিডিঙত মেইন ফ'কাছ থাকে যে আপুনি কি পঢ়িছে তাৰ ষ্টৰিটো জনাটোৰ উপৰিও আপুনি আপোনাৰ তাৰ সেই ষ্টৰিটোৰ পৰা বহুত ডিপলি পঢ়ি তাৰ যিটো শব্দ ভাণ্ডাৰ আছে সেই শব্দ ভাণ্ডাৰটো চহকী কৰাটো এটা এইম থাকে। তাৰ উপৰিও ব্যাকৰণ, খণ্ডবাক্য, জতুৱা ঠাঁচ আদি কেনেদৰে প্ৰয়োগ কৰিব লাগে সেইটোৰ ওপৰত গুৰুত্ব দিয়া হয়। চ' ইনটেনচিভ ৰিডিং বুলি ক'লে এই আটাইকেইটা দিশতে গুৰুত্ব দিয়া হয় আৰু যিটো অসমীয়াত সুসংহত পঠন বুলি কোৱা হয়। নেক্সট হৈছে 7 নম্বৰটো, বিস্তৃত পঠন বা এক্সটেনচিভ ৰিডিং। চ' বিস্তৃত পঠনটো ইয়াতে কোনো ধৰণৰ ব্যাকৰণ শিকিবলৈ বা শব্দৰ ভাণ্ডাৰ বৃদ্ধি কৰিবলৈ পঢ়া নহয়, জাষ্ট আপোনাৰ মনোৰঞ্জনৰ কাৰণে, আপোনাৰ ফূৰ্তিৰ কাৰণে, আপোনাৰ ইণ্টাৰেষ্টৰ কাৰণে যেতিয়া আপুনি এটা আৰ্টিকল পঢ়িব বা এখন এটা গল্প পঢ়িব তাৰ পৰা ষ্টৰিটো কি জানিবৰ কাৰণে পঢ়িব, আপুনি ফূৰ্তিৰ কাৰণে যেতিয়া পঢ়িব সেইটো কোৱা হয় বিস্তৃত পঠন বা এক্সটেনচিভ ৰিডিং বুলি কোৱা হয়। ইয়াতে কোনো ধৰণৰ ব্যাকৰণৰ ওপৰত গুৰুত্ব দিয়া নহয়, জতুৱা ঠাঁচৰ কথা কেনেদৰে স্মৰণ কৰিব লাগে, কি কৰিব লাগে, এইবিলাকৰ ওপৰত বেছি ফ'কাছ কৰা নহয়, ঠিক আছে। চ' এক্সটেনচিভ আৰু ইনটেনচিভ ৰিডিঙৰ মাজত হয়তো আপোনালোকে ডিফাৰেঞ্চটো বুজি পালে, এই দুটা ৰিডিঙৰ ওপৰত বহুত কুৱেশ্যন সোধে। দেন 8 নম্বৰটো হৈছে দ্ৰুত পঠন, ইংৰাজীত ৰেপিড ৰিডিং বুলি কয়। চ' ৰেপিড ৰিডিং কেতিয়া কৰা হয়, যেতিয়া যিবিলাক আমাৰ ক্লাছৰ টেক্সট বুক আছে, টেক্সট বুকবিলাকৰ বাহিৰেও কিছুমান এনেকুৱা টেক্সট বুক থাকে যিবিলাক আমি ৰেপিড ৰিডিং কৰোঁ, খুব স্পীডত পঢ়ি যাওঁ আৰু সেইটো মনে মনে পঢ়োঁ, মেইনলি আমি নীৰৱ পঠনেই কৰোঁ সেইটো, কিন্তু সেইটো আমি জাষ্ট চামাৰিটো কি হয় জানিবৰ কাৰণে স্পীডত যেতিয়া পঢ়ি যাওঁ সেইটো কোৱা হয় দ্ৰুত পঠন। ফৰ এক্সাম্পল, আমি আলোচনী পঢ়োঁ, এটা ইমেইল এটা পঢ়িব লাগিলে, আমি তাতে বহুত ডিটেইলছত গ্ৰামাৰ কি কৰিছে কি নাই এইবিলাক চাই নাথাকোঁ, আমি পুৰা স্পীডত পঢ়ি যাওঁ বস্তুটো, চ' সেইটো কোৱা হয় দ্ৰুত পঠন বুলি। চ' দ্ৰুত পঠনটোৱে ছাত্ৰ ছাত্ৰীসকলক টেক্সট বুকৰ বাহিৰেও আন আন যিবিলাক বাহিৰা কিতাপ আছে কিতাপ পত্ৰ পঢ়িবৰ কাৰণে আমাক এনকাৰেজ কৰে, ল'ৰা ছোৱালীৰ মনত সাহিত্য সৃষ্টিৰ ওপৰত সাহিত্যৰ প্ৰতি অনুৰাগ সৃষ্টি কৰিবৰ কাৰণে দ্ৰুত পঠনটো কৰা হয়, ঠিক আছে। চ' একেটাই আছিলে টাইপছ, এতিয়া আমি কুৱেশ্যন দুটা চাম। চ' প্ৰথম কুৱেশ্যনটো হৈছে, তলৰ কোনটো বিস্তৃত পঠন বা এক্সটেনচিভ ৰিডিঙৰ উদ্দেশ্য নহয়, এইটো চিটেট 2023 জানুৱাৰীত সুধিছিলে। চ' এতিয়া চাওক, এক্সটেনচিভ ৰিডিং কি কৈছিলোঁ, ইণ্টাৰেষ্টৰ কাৰণে পঢ়ে, চ' উদঘাটনৰ বাবেতো হয়, আমি কি আছে বস্তুটো জানিবলৈকে এইটো পঢ়োঁ সেইটো কাৰেক্ট হয়। তাৰপিছত ব্যাকৰণ আছিলে জানো, ব্যাকৰণ শিকিবৰ কাৰণে আমি এক্সটেনচিভ ৰিডিং আমি নকৰোঁ, ঠিক আছে, সেইটো কি আছিলে ইণ্টেনচিভ ৰিডিং কৰোঁ। চ' আনন্দৰ বাবে পঠন হয়, সমীক্ষাৰ বাবে পঠন হয়, ইয়েছ, ঠিক আছে। চ' এতিয়া আমি গম পালোঁ যে অপশ্যন কোনটো কাৰেক্ট হ'ব নহয় সুধিছে, এক্সটেনচিভ ৰিডিঙৰ উদ্দেশ্য নহয় সুধিছে, চ' অপশ্যন 2টো কাৰেক্ট হ'ব, আমি ব্যাকৰণ শিকিবৰ কাৰণে আমি এক্সটেনচিভ ৰিডিং আমি কেতিয়াও নকৰোঁ, ঠিক আছে। চ' নেক্সট কুৱেশ্যনটো হৈছে, এগৰাকী শিক্ষাৰ্থীয়ে বাতৰি কাকতৰ বাতৰিৰ পৰা কিছুমান বিশেষ তথ্য জানিব বিচাৰিছে, এই ধৰণৰ পঠনক কোৱা হয়। চ' ইয়াৰ আনচাৰটো হয় অপশ্যন নম্বৰ 2, বীক্ষণ বা স্কেনিং। এতিয়া মই আপোনালোকক কৈ দিছোঁ স্কিমিং বা স্কেনিং কাক কয়। চ' স্কিমিং হয় যেতিয়া আমি যিকোনো এটা ষ্টৰী এটা তাৰ চামাৰিটো কি জানিবৰ কাৰণে যেতিয়া আমি পঢ়োঁ সেইটো কোৱা হয় স্কিমিং বুলি কোৱা হয়, সেইকাৰণে অসমীয়াত সাৰ গ্ৰহণ বুলি কয়। আমি এখন উপন্যাস পঢ়িছোঁ, আমি এটা নিউজ আৰ্টিকল এটা পঢ়িছোঁ, আৰ্টিকলটো জাষ্ট কি ক'ব বিচাৰিছে আমি সেইখিনি জানিবৰ কাৰণে যেতিয়া পঢ়োঁ সেইটো কোৱা হয় স্কিমিং বুলি কোৱা হয়। আনহাতে বীক্ষণ বা স্কেনিং, স্কেনিংটো যেনেকৈ আমি এটা PDF এটাত আমি যেনেকৈ স্কেন কৰি এটা ৱৰ্ড চাৰ্চ কৰিব লাগিলে আমি কি কৰোঁ স্কেন কৰোঁ, ঠিক তেনেদৰে আমি যেতিয়া যিকোনো এটা আৰ্টিকল এটা পঢ়োঁ তাৰ পৰা পাৰ্টিকুলাৰ ইনফৰমেশ্যন এটা পাবৰ কাৰণে যেতিয়া আমি পঢ়োঁ সেইটোক কোৱা হয় স্কেনিং। এতিয়া বাতৰি কাকতৰ ফৰ এক্সাম্পল যদি দিওঁ, বাতৰি কাকতত মই যেনিবা এটা আৰ্টিকল ওলাইছে যে ৱৰ্ল্ড হেপিনেছ ইনডেক্সৰ ৰেংকবিলাক দিয়া আছে, চ' মই ইণ্ডিয়াৰ ৰেংকটো কিমান জানিব বিচাৰোঁ, ত' তেতিয়া মই কি কৰিম, তেতিয়া মই ওপৰৰ ওপৰৰ বস্তুটো চাম, জাষ্ট ইণ্ডিয়াৰ ৰেংকটো বিচাৰিম, ইট মিনছ ৱাট, মই স্কেনিং কৰিছোঁ। চ' এইটো কুৱেশ্যনত সেইটোৱে সুধিছে যে স্কেনিং কাক কৰা, ইয়াতে বাতৰি কাকতৰ বিশেষ তথ্য জানিবৰ কাৰণে পঢ়িছোঁ, চ' সেইটো কিহৰ উদাহৰণ হয় স্কেনিং উদাহৰণ হয়। তাৰোপৰি সমীক্ষাত্মক পঠন, ক্ৰিটিকেল ৰিডিং কেতিয়া কৰা হয়, যিকোনো বস্তু এটা যেতিয়া লজিকেলি আমি ভাবিব লাগিব, যুক্তিসংগতভাৱে আমি পঢ়োঁ তেতিয়া সেইটো কোৱা হয় ক্ৰিটিকেল ৰিডিং বুলি কোৱা হয়। চ' ঠিক আছে, চ' আজিৰ ভিডিঅ'টি এইখিনিলৈ আছিলে, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে, আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। So, thank you for today. আজিলৈকে ধন্যবাদ।